নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মিউজিক মিক্সাৰ আসামলৈ। বন্ধুসকল, আমাৰ এই অনুষ্ঠানটো ইতিমধ্যে পাঠ কৰি থকা হৈছে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈৰ ৰচিত মিৰিজীয়ৰী উপন্যাসৰ ধাৰাবাহিক পাঠ। বন্ধুসকল, আগৰ খণ্ডটোত আমি শুনিছিলোঁ যে জংকী আৰু পানেইক শাস্তি বিহিবৰ নিমিত্তে গাচিমিৰিয়ে নৈ পাৰলৈ লৈ গৈছিল, আৰু তাৰ পাছতনো কি হ'ল সেয়া জানিবলৈ আজি ভিডিঅ'টো নিশ্চয় চাব। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টোৰ সন্দৰ্ভত আপোনাৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয়কৈ জনাব। আৰু বন্ধুসকল, পৰৱৰ্তী ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা ঘণ্টা বুটামটো টিপি দিব, যাতে আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'টো পায়। বন্ধুসকল, এয়া উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ ৰচিত মিৰিজীয়ৰী উপন্যাসৰ অন্তিম অধ্যায়, পাঠ কৰিছে বিতুপন ফুকনে। পানেই পলাবৰ আৰু জংকী তাইক বিচাৰি যাবৰ ছমাহ হ'ল। এই ছমাহে সিহঁতৰ একো খবৰ নোলাল। পানেইৰ মাক বাপেক পানেইৰ শোকত দিনে দিনে ক্ষীণাই যাব ধৰিলে। নিৰমাই মাজে মাজে বুকুত ভুকুৱাই কান্দিব ধৰিলে। দুবাৰ এবাৰ বুঢ়া তামেদকো গালি গালাজ কৰিবলৈ নিদিলে। ইফালে কমুদে টকা শিকাও নাপালে, পানেইকো নাপালে, সি তামেদৰ ওপৰত গোচৰ লগালে। পাঠক, আমি এবাৰ ডালিমিক চাওঁগৈ ব'লা। ডালিমিয়ে জংকীক ফিৰি অহা নেদেখি সদায় পুৱা গধূলি একোবাৰ নৈ ঘাটলৈ যাবলৈ ধৰিলে, আৰু আই সোৱণশিৰ ফাললৈ চাই চাই মাজে মাজে দুই একোটা দীঘল হুমুনিয়াহ কাঢ়িব ধৰিলে। এইদৰে দুয়োখন গাঁৱতে চাৰিটা পানীয়ে কষ্ট পালে। এদিন বুঢ়ী নিৰমাই শুই আছে, এনেতে সপোন দেখিলে যেন তাৰ পানেই আৰু জংকী আগতকৈ বৰ ধুনীয়া হৈ চিকুণ সাজে তাইৰ আগত দেখা দিছে। তাই যেন হাত বাও দি দি দুয়োটাকে মাতিছে। সিহঁত যেন এটা পৰ্বতৰ ওপৰত দুয়ো হাতত ধৰা ধৰিকৈ ফুৰিছে। নিৰমাই দুয়োটাকে মাতিলে, বাছা তহঁত আহ। সিহঁত দুয়োৱে উত্তৰ কৰিলে, আই আমি যাব নোৱাৰোঁ, ইয়াৰ পৰা নামিব নোৱাৰোঁ। বুঢ়ীয়ে ফেঁকুৰি ফেঁকুৰি কান্দিব ধৰিলে, টোপনি ভাগিল। কান্দি কান্দি চকুমুখ মোহাৰি দেখে যে ৰাতি পুৱাইছে। ৰঙা ৰদে দেখা দিছে। হাতে কাষে কলহ লৈ বুঢ়ী সোৱণশিৰি ঘাটলৈ পানী আনিবলৈ গ'ল। তাত গৈ দেখে যে দ পানীত কিবা দুটা ভাঁহি আছে। পানীলৈ বুঢ়ী উভতি আহিল। মনতে খু ধু কৰি থকা কথাটো তামিদক ক'লে। তামিদে গাঁৱৰ মানুহ দুনুহ লৈ গ'ল, লগতে নিৰম আৰু সোৱণশিৰি পাৰৰ এটি অতি বয়সীয়াল বুঢ়া সোণাৰীও গ'ল। চৰি পথাৰে সেই বস্তু দুটা খুচি বিন্ধি চাই দেখে যে দুটা হ পাৰলৈ চপাই আনি দেখে যে দুই যোৰা লগা, ইটোৰ ওপৰত সিটো, তলে ওপৰে বন্ধা। সিহঁত দুইৰো গলে দি এডাল হাল, দুই হাতত দুডাল হাল, দুই ভৰিত দুডাল হাল, বুকুত এডাল, কঁকালত এডাল। বুঢ়া সোণাৰীয়ে তৎক্ষণাত ক'বলৈ ধৰিলে, এইটো গাচিমিৰি কাম। হৱ দুটা ভালকৈ ওলোটাই লাৰি চাৰি চাই দেখে যে সেই দুটা পানেই আৰু জংকী। আচাৰ খাই বুঢ়া বুঢ়ী মাটিত পৰিল, হাৱত মাৰি হ দুটা ধৰিলেগৈ। গাঁৱৰ আন আন মানুহ ৰকমী ভাদৈ ইত্যাদিও চাপিল, সকলোৱে কান্দিব ধৰিলে। কান্দি কান্দি চকুলো টুকি ৰকমী ভাদৈ সিহঁত দুয়োটাৰ গালৈকে ফুল ছটিয়াব ধৰিলে। হৱ দুটি গাঁৱৰ মানুহে লৈ গ'ল, আৰু মিৰি দাদস্তুৰ মতে তুলি নি ক্ৰিয়াকলাপ কৰিলে। আৰু পাঠক, ডালিমিয়ে এই বাতৰি শুনিলে মানুহৰ আৰে আৰে তাই কান্দিলে। তাই সোৱণশিৰি পাৰলৈ গৈ এবাৰ পানীলৈ, এবাৰ আকাশলৈ, এবাৰ মিৰি দফলাৰ পৰ্বতলানিৰ ফাললৈ চাব ধৰিলে। এইবাৰ হৃদয়ৰ অশালতা একেবাৰে উচ্ছেদ হ'ল। পানেই জংকীৰ প্ৰণয়ৰ বিষময় ফল ফলিল। টকা লোভে কি কৰে ইয়াকো বুঢ়া তামেদে ভাল শিক্ষা পালে। আমাৰ হতভাগিনী মিৰিজীয়ৰীৰ দুখ লগা কাহিনী খতম কৰিলোঁ। আশা কৰোঁ ইয়াতে এতিয়াৰ পৰা মিৰি ঘৰে ঘৰে সুফল ফলিব। বন্ধুসকল, উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ ৰচিত মিৰিজীয়ৰী উপন্যাসখনৰ ইমানতে সমাপ্তি ঘটিল। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। যদিহে ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে নিশ্চয় লাইক কৰক,
আর ভিডিওটি সন্দর্ভত মতামত কমেন্ট বক্সত কমেন্ট করে জানাবলে না পাহরিব। এই ভিডিওটি আপনার বন্ধুসকলের লগতো শেয়ার করে দিয়ক। আর বন্ধুসকল, আমার এই আটাইকেইটা ভিডিও আমি এখন প্লেলিস্ট হিসাবে পাবলিশ করেছো। গতি আশা করো এই যখন মিৰি জীয়ৰী নামের প্লেলিস্ট সেই আপনার আপনার বন্ধুসকলের মাজত শেয়ার করে তেওঁলোকক উপন্যাসখন শুনার আমেদ দিয়ে, যাতে যিসকলে আজিলৈকে উপন্যাসখন পড়া নাই তেওঁলোকো আটাইকেইটা খণ্ড শুনার পাছত এবার পড়িব উপন্যাসখন। আমার পরবর্তী ভিডিও সমূহ চাবলৈ আমার চ্যানেলটো নিশ্চয়কৈ সাবস্ক্রাইব করক আর তার কাষতে থাকা ঘণ্টা বুটামটো টিপি দিয়ক, যাতে আমি ভিডিও আপলোড করার লগে লগে আপনাদের নোটিফিকেশন পায়। বন্ধুসকল, আজিলৈ বিদায়, লগ পাম পরবর্তী ভিডিওতে।